পবিত্র ভাদ মাহৰ প্ৰথমটো দিনতে বুধবাৰে ভক্তৰ বাবে খুলি দিছে ঐতিহাসিক শিৱসাগৰৰ শিৱদৌলৰ প্ৰৱেশ দুৱাৰ। তিনি মাহৰ মূৰত কোভিড বিধিৰ মাজেৰে ভক্তসকলক পূজা অৰ্চনা কৰিবলৈ খুলি দিছে ঐতিহাসিক শিৱদৌলৰ প্ৰৱেশ দুৱাৰ। পুৱা 7 বজাৰ পৰা ভক্তৰ বাবে খুলি দিয়া হৈছে শিৱদৌলৰ প্ৰৱেশ দুৱাৰ। কোভিড ভেকচিনৰ দুটা ড'জ লোৱাসকলকহে প্ৰৱেশ কৰিবলৈ দিয়া হৈছে শিৱদৌলৰ চৌহদত। উল্লেখযোগ্য যে কোভিডৰ বাবে 16 মে'ত কেন্দ্ৰীয় পুৰাতত্ব বিভাগে শিৱদৌলৰ প্ৰৱেশ দুৱাৰ বন্ধ কৰাৰ নিৰ্দেশ দিছিল। অভিষেক জনাব আমাৰ সাংবাদিক প্ৰদীপ গগৈ। কেন্দ্রীয় পুরাতত্ত্ব বিভাগে বন্ধ কৰি দিছিল ঐতিহাসিক শিৱদৌল। আৰু কিন্তু আজি পবিত্র ভাদ মাহৰ প্ৰথম দিনটোতে নতুন নীতি নির্দেশনা অনুসৰি খুলিছে এয়া শিৱদৌলত প্ৰৱেশ দুৱাৰ খুলিছে। আৰু যাৰ পৰিপ্ৰেক্ষিতত আজি পুৱাৰে পৰা ভক্তৰ ভিৰ পৰিলক্ষিত হৈছে। নির্দিষ্ট কোভিড বিধি মানি ইয়াত প্ৰৱেশ কৰিবলৈ দিয়া হৈছে ভক্তসকলক। মই ইয়াৰ দৌল কর্তৃপক্ষ আছে, তেওঁলোকৰ পূজাৰীগণ আছে, তেওঁলোকৰ পৰা জানিব বিচাৰিম কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে। আজি মন্দিৰৰ দুৱাৰখন ৰাইজৰ কাৰণে খোলা হৈছে। পূজাৰী যিখন আছিলে ইমান দিন বন্ধ আছিলে, সেই নিত্যকৰ্মবোৰ ৰাইজেহে মই ইয়াৰ পৰাই বেলপাত দি আছিলোঁ যে শাওন মাহ হওক আৰু যোনে আকৌ আহিব পৰা নাই সেইসকলেও যাতে ৰাইজে সেই পেলাই মই কাম কৰি আছিলোঁ আপোনালোকে তাৰ পৰা খাই পোৱা। বৰ্তমান এতিয়া এই পূজা মোৰ নাম হ'ল সুৰেশ বৰধৰ, ইয়াৰে মুখ্য পূজাৰী। এইখিনি কাম কৰিবৰ কাৰণে মই এই আপোনাৰ পঞ্চায়তত নীতি নিয়ম আছে, সেই ওচৰতে এজন তেখেতে সেইখিনি কথা ক'ব। হয়, কি কি নীতি নিৰ্দেশনাৰ মাজেৰে আজি তিনিমাহৰ পিছত শিৱদৌলৰ দুৱাৰ মূল দুৱাৰ খোল খাইছে। আমি নীতি নিৰ্দেশনা মানে বেছি নীতি নিৰ্দেশনা নাই, যিসকল ভক্তই ডবল ভেকচিন লৈ আহে তেখেতলোকক সোমাবলৈ দিয়া হৈছে। আজি ভেকচিন লোৱা নাই তেখেতলোকক সোনকালে ভেকচিন ল'বলৈ কৈছোঁ আৰু দৌলত প্ৰৱেশ কৰিবলৈ কৈছোঁ। আৰু ৰাতিপুৱা 7টা বজাত দৌলৰ দুৱাৰ খোলা হ'ব ভক্তৰ বাবে আৰু 11:30 বজাত সাময়িকভাৱে বন্ধ হ'ব। আকৌ দিনৰ 1:30 বজাত খোলা হ'ব আৰু আবেলি 4টা বজাত সন্ধ্যা বন্ধ হ'ব। আজিৰ পৰা পবিত্ৰ ভাদ মাহ আৰম্ভ হৈছে, কেনেধৰণৰ ইয়াত পৰিৱেশে পৰিৱেশ মানে এতিয়া ইয়াত মানে ভক্তসকল আহিছে, ভক্তসকলৰ পূৰা ভিৰ হৈছেহি বৰৈছে। যদি আগতো আমি আহোঁ যদি দেখোঁ ভক্তসকল আহি পিনি ভিতৰত সোমাব নোৱাৰিলে তেওঁলোকে গেটৰ মুখৰ পৰাই হাহাকাৰি সব গুচি যায়। আৰু আজি মানুহবিলাকৰ বস্তু মনত বেছি ফূৰ্তি লাগিছে যে 3 মাহৰ মূৰত যেতিয়া দৌলটো খুলি দিয়া হৈছে, মানুহৰ তাত জল গাখীৰ এইবিলাক ঢালিবলৈ পায় আৰু বেলপাত দিবলৈ পাই পিনি সবৰে মনত আনন্দিত লাগিছে। আনন্দিত লাগি মানুহৰ ভিৰ লাগিবলৈ আৰম্ভ হৈছে এতিয়া। হয়, এয়া শুনিলে যে নিৰ্দিষ্ট কোভিড বিধি মানি ইয়াত ঐতিহাসিক শিৱদৌলত আজি 3 মাহৰ বিৰতিৰ মূৰত ভক্তৰ প্ৰৱেশৰ বাবে অনুমতি প্ৰদান।